দুসপুরে মাজতে সপোনে বাগরে উমানে জোকালে জীবন বরণিয়া কিমান রহনিয়া জোনাকিয়ে যাকে কবরে কি জানি মনের জুরুকা জোনাকে জোনাকে এধারে এধারে শিয়রি মোরা কাকে কবরে বারু মোরে কাহিনী উভতিলে চাও নিজকে বিচারি ঠিকনার গোলাপে পাহি তই যি কৰ মই যদি আকৌ ঘূৰি আহি তোক খোৱা পাতিকে পালো চাবি কিন্তু কথা বেয়া হ'ব পায়সকণ খাই যাচোন দিয়া তোমাৰ হাতেৰে খুৱাই দিয়া শুভ দিনটোৰ আৰম্ভণি তোমাৰ পৰাই হ'ল ল তোৰ জীৱনটো সুন্দৰ হওক নাই আজি তাৰ ৰিজাল্ট দিব নহয় তাকে আনিবলৈ গৈছে আহিয়ে পোৱাহি নাই তাকেহে মই ভাবিলোঁ পটককে তাৰ ৰিজাল্টটো লৈ আহোঁ এই ঘৰৰ ছোৱালীজনীৰ ৰিজাল্টটো নোপোৱালৈকে মনটো অকুল থকুল লাগি থাকে নহয় তাকে মনটো মাৰি আছ যে তাৰ মানে ভবামতে ৰিজাল্ট নহ'ল নেকি কমা মাজনী কি হ'ল মোৰ এনেকৈ আছ যে মই ডিষ্টিংচন পালো কি হে মা ভগৱানে তোৰ কষ্টৰ ফল দিলেও তই কিন্তু মোক ভয় খুৱাই মাৰিবি দেই তোৰ মুখখন দেখি মই ভাবিছিলো তই বিচৰা ধৰণৰ ৰিজাল্টটো নহ'লে মিনতি ইমান ভাল ৰিজাল্ট যেতিয়া এতিয়া কিবা এটা খোৱাৰে কথা আৰু দেই খুৱাম খুৱাম বাইদেউ কিয় নুখুৱাম আপোনালোক বহক মই চাহত লাগোগৈ দিয়ক এয়া মানিকে চাগে মিঠাই আনিছে যা ভালকৈ চাহ একা বনাই হ'ব বাইদেউ বৰমা আপুনি বহকচোন মই মাক অলপ লাগি দিওঁগৈ যা বহক ক'ত গলা ন অয়ন অয়ন ল'ৰাটোৰ জ্বৰখন দুগুণে বাঢ়িছে ইফালে বিনোদনো আহি পোৱা নাই মই কি কৰোঁ বাৰু অমা এটা কাম কৰো তাক জোৰ কৰি কিবা এটা খুৱাই হস্পিটেললৈ লৈ যাওঁ সেইটোৱে ঠিক হ'ব মায়া অমা কিবা লাগিছিলে নেকি অয়নৰ কাৰণে অকণমান চুপ বনোৱাচোন ভাৰ্গৱৰ কাৰণে দীপাই চুপ বনাইছিলে নহয় হয় নেকি ভাৰ্গৱক পিছতে দিবা অয়নক আগতে দিয়া হ'বচোন আৰু জনাৰ্দনক ক'বা গাড়ীখন ৰেডি কৰি থ'বলৈ তাক আমি হস্পিটেললৈ লৈ যাম ঠিক আছে মা এতিয়া নিজৰ ল'ৰাৰ কাৰণে বনোৱা চুপখিনিও আনৰ ল'ৰাক খুৱাব লাগিব বিনোদন আহিছে চাগে অয়ন অয়ন চা উঠাচোন উঠা
ভালকৈ বহা, এইফালে আহা, চোৱা মই তোমালে কি আনিছো। চুপ, এতিয়া আ কৰা। অয়ন, মুখখন খোলা আকৌ। মই নাখাওঁ। কিয় নাখাবা? খাবই লাগিব। তাৰমানে তুমি সঁচাকৈ নোখোৱা। ভাৰ্গৱক নিদি তোমালৈ এইখিনি মই এনেই আনিলো। ঠিক আছে, নোখোৱা যদি নালাগে, এনেও ইমান লাগি থাকিবলৈ মই তোমাৰ মা নহয়। মা, অয়ন এতিয়া কেনেকুৱা? তই এতিয়াহে আহিলি, ইমান দেৰি কৰিছ তই, তাৰ জ্বৰখন অকণো কমা নাই। তুমি ফোন কৰি খবৰটো দিয়াৰ লগে লগে মই গুচি আহিলোঁ। ডাক্তৰক ফোন কৰিছোঁ, তেখেত আহি আছে। হয় নেকি? মই আকৌ তই নহা দেখি তাক হস্পিটেললৈ নিবলৈহে উলিয়াইছিলোঁ। জ্বৰখন কমাৰ নামেই লোৱা নাই নহয়, আৰু সি টোপনিতে মাকক বিচাৰি আছে। কি? মাকক বিচাৰিছে? বলাচোন, ওপৰলৈ যাম। বল। হেৰি, মাজনীয়েতো ভালকৈ পাছ কৰিলে, এতিয়া পিছে কি কৰিম বুলি ভাবিছে? আমিতো ভাবিবহে পাৰোঁ, ভবামতেতো কৰিব নোৱাৰোঁ। ভবামতে কৰিবলৈ সকলোৰে মন যায়, আমাৰ জানো সামৰ্থ্য আছে। তাই বিয়েত নাম লগোৱাৰ কথা কৈছে, তেতিয়াতো চহৰত নাম লগাবগৈ লাগিব, টকা পইচাও বহুত লাগিব। হেৰা, কিবা এটা কৰিব লাগিব। হেৰা, এটা কাম কৰোঁ নহ'লে। কি? তাইৰ বিয়াৰ বাবে থোৱা? নাই নাই, তাৰ পৰা মই এটা টকাও খৰচ কৰিবলৈ দিব নোৱাৰোঁ। ইমান কষ্ট কৰি আপুনি সেই পইচাকেইটা তাই বিয়াৰ কাৰণে গোটাইছে, সেইকেইটা পইচা মই আপোনাক হাত লগাবলৈ নিদিওঁ। হেৰা, তাই লগত দিবলগীয়া বস্তু কিপত্তো দিবই লাগিব, গোটাই গৈছো নোলোৱাকৈ বিয়া পতা ল'ৰানো ক'ত সহজতে পাব। গতিকে হাঁচত দিয়া টকাকেইটা থাকক, লাগিলে আমি ইয়াতকৈ বেছিকৈ কষ্ট কৰিম, মুঠতে মাজনীক পঢ়োৱাবই লাগিব, বুজিছে? খেতিয়কৰ ছোৱালী ডাঙৰ মানুহ হ'ব, কথাটো ভাবিলে মোৰ বুকুখন ফুলি উঠে। ইয়াৰ মাক? মা, মাক মানে ডক্টৰ যোৱা বছৰ ইয়াৰ মাক ঢুকালে। অহ, চৰি। তাৰ জ্বৰ কমিবনে ডক্টৰ? হয়, মই কেইটামান দৰৱ লিখি দিম, সেইকেইটা খাবলৈ দিব, ৰাতিপুৱালৈকে জ্বৰটো ভাল হৈ যাব। হয়। অম্মা, কিন্তু কিন্তু কি? ই মাকৰ অভাৱ বৰকৈ অনুভৱ কৰিছে। মা, আৰু যদি এনেকৈ কিছুদিন থাকে, হয়তো ডাঙৰ অঘটন ঘটিব পাৰে, চ' টেক ইট চিৰিয়াছলি। অ'কে ডক্টৰ, থেংক ইউ। আপুনি মোৰ লগত বলক, আহক। আপুনি চিন্তা কৰিব নালাগে, দৰৱ কেইটামান লিখি দিম, ঠিক হৈ যাব। হ'ব, ঠিক আছে, আহিছোঁ। অয়নক মাকৰ মৰমৰ প্ৰয়োজন, তই কিবা এটা ভাবচোন। মই এতিয়া একোৱে ভবা নাই। তই কেতিয়া ভাবিবি? কিবা এটা অঘটন হ'লে তই কি কৰিবি? মা, শেৱালী। অঁ শকুন্তলা, ক। হলি নেকি? নাই হোৱা। ইমান ৰাতি ফোন কৰাৰ কাৰণে বেয়া নাপাবি। কি যে কথাবোৰ ক? আচলতে তোৰ লগত কথা এটা আছিলে। কি কথা কচোন? কচোন, মাহঁতৰ কাৰণে বাৰু মই বুজা হৈ পৰিছোঁ নেকি? তইনো এতিয়া এইবোৰ কি? তইতো জানই, সৰুৰে পৰা কিমান কষ্ট আৰু অভাৱৰ মাজত আমাক পঢ়ুৱাইছে। মই আৰু মা দেউতাক কষ্ট দিব নোৱাৰোঁ। মই ভাবিছোঁ মই আৰু নপঢ়ো। অঁ, মই সঁচাই কৈছোঁ।
তাতে এনেকুৱা সিদ্ধান্ত নলবি শকুন্তলা। ডাক্তৰে কি কলে বুজি পালি নহয়, অয়নক মাকৰ মৰমৰ প্ৰয়োজন। তই কিবা এটা ভাবচোন। মই এতিয়া একোৱে ভবা নাই। তই কেতিয়া ভাবিবি? কিবা এটা অঘটন হলে তই কি কৰিবি? মা, ইমান দিনে মই তোক বিয়াৰ কথা ক'লো, তই তোৰ দ্বিতীয় বিবাহৰ কথা নুশুনই। গোটেই জীৱনটো তই অকলশৰে কেনেকে কটাবি? সেইটো সহজ কথা নহয়, তই নুবুজ কিয়? মই গোটেই জীৱন অকলশৰে থাকিব পাৰিম মা। মৰমৰ স্মৃতিবোৰক লৈ মই অকলে থাকিব পাৰিম। কিন্তু অয়ন, সি কেনেকে থাকিব মাকৰ অবিহনে? প্ৰতিটো মুহূৰ্তত সি মাকক বিচাৰিব, মাকৰ স্মৃতিয়ে তাক কন্দুৱাব। মা প্লিজ। সেইকাৰণে কৈছো বিনোদন, তই বিয়াখন পাত। মই মৰমীৰ স্থান আন কাকো দিব নোৱাৰিম মা, তুমি বুজি নোপোৱা কিয়? অয়ন সৰু ল'ৰা, তই যাকেই বিয়া পাতি নান, মৰম কৰিলে সি মাকৰ স্থান দিব পাৰিব। কিন্তু কোন ছোৱালী মোৰ দ্বিতীয় পত্নী হবলৈ মান্তি হব তুমি কোৱা? কোন ছোৱালীয়ে আনৰ সন্তানক নিজ মাতৃৰ মৰম দিব পাৰিব তুমি কোৱা? তোৰ কাৰণে ছোৱালী চোৱাৰ দায়িত্ব মোৰ, তই এবাৰ মাত্ৰ মান্তি হচোন। মোক অলপ সময় দিয়া। ঠিক আছে, তই সময় ল, কিন্তু উত্তৰটো যাতে অয়নৰ পক্ষত হয়, তই কথাটো ভাবি চাবি। ডক্টৰ গ'ল নেকি? গ'ল। কি ক'লে ডক্টৰে? অয়নে বৰ বেছিকৈ চক খোৱাৰ কাৰণে এনেকুৱা হৈছে বুলি কৈছে। তুমিতো জানাই মৰমী ঢুকোৱা কথাটো সি আজিও সহজভাৱে ল'ব পৰা নাই। অনবৰতে কেৱল মাকক বিচাৰি ফুৰে। এনেকৈ হ'লে ভগৱানে নকৰক, কাইলৈ যদি তাৰো মানসিক অৱস্থা। এতিয়া তোমালোকে কি কৰিম বুলি ভাবিছা? এই বিষয়ে মই এতিয়া একো নকওঁ। এইখন ঘৰৰ মুৰব্বী হিচাপে মায়ে ভাইটিৰ ওপৰত যি সিদ্ধান্ত লয় মই তাকে মানিলোঁ। অনবৰতে মা মা মা, তুমি এইখন ঘৰৰ ডাঙৰ ল'ৰা নহয়, সেই হিচাপে তোমাৰ কোনো সিদ্ধান্ত লোৱাৰ অধিকাৰ নাই নেকি? অহ' আছে, কিন্তু মা থকালৈকে এইখন ঘৰৰ সিদ্ধান্ত কেৱল মায়ে ল'ব, মই নহয়। বাহ বঢ়িয়া, এতিয়া মানে এইখন ঘৰত কিবা এটা চিন্তা কৰিবলৈ হ'লে মা ঢুকোৱালৈ ৰৈ থাকিব লাগিব। মায়া নিচিঞৰিবা, মই তোমাৰ ৰঙা চকুলৈ ভয় নকৰোঁ, যিটো সত্য মই কমেই। বহুত সোনকালে এৰি থৈ গ'লা মৰমী। তুমিতো কৈছিলা অয়নক পঢ়াই লিখাই ডাঙৰ মানুহ কৰিবা বুলি, কিন্তু তাক ইমান সৰুতে তুমি এৰি থৈ গ'লা। তুমি মোক ফাঁকি দিলা মৰমী, বহুত ডাঙৰ ফাঁকি। এতিয়া মই তাক কি বুলি বুজাম, কি বুলি সান্ত্বনা দিম? সীতাৰ মাক যি বাটেদি গৈছে সেই বাটেদি যাবলৈ সহজ, কিন্তু উভতি অহাটাল কৰিলা তুমি?
কিহে পাইছিলে তোমাক এই ড্রয়িংখন চুবলৈ? ৰবা, আজি তোমাক মই উঠিলা? গাটো ভাল পাইছানে? পাইছো আইতা। এতিয়া অয়নে কি কৰিব? ব্ৰাছ কৰিব। তাৰ পিছত ব্ৰেকফাষ্ট কৰিব ন? বোলা আমি যাওঁ। কি কালাৰ দিবা? ব্ৰাউন কালাৰ দিয়াচোন হাতটোত। ধুনীয়াকে বনোৱা দেই, গুড বয়। চাওক, তুমি বহা আৰু দুষ্ট নকৰিবা। ভাল ল'ৰাৰ দৰে থাকিবা দেই। মই তোমাৰ কাৰণে খোৱা বস্তু আনো। এতিয়া তুমি ভালকৈ খোৱা, মই কামত লাগোগৈ দেই। ৰবা, আজি তোমাক মই আদৰত নিৰৱ